তেওঁলোকে এ বি চি ডি লিখিব, যি এলফাবেট আছে ইংলিছ এলফাবেট, ঠিক আছে। তেওঁলোকে ইতিমধ্যে যি জাষ্ট ড্ৰাফ্টটো বনাই ৰাখিছে, কমপ্লিট হোৱাগৈ নাই এতিয়ালৈকে, ঠিক আছে। খুব সুন্দৰভাৱে তেওঁলোকে পেইণ্টিং কৰি আছে, মই আপোনাক দেখুৱাইছোঁ দৃশ্যসমূহ, যি এল পি স্কুলৰ ক শ্ৰেণী ৱাল পেইণ্টিং। এই ৱাল পেইণ্টিং আচলতে আমি ষ্টুডেণ্টসকলকে কৰিবলৈ দিয়া হৈছে, ঠিক আছে। তেওঁলোকৰ প্ৰেক্টিছো হ'ব আৰু তেওঁলোকে কিছু কথা শিকিবও পাৰিব আৰু জানিব পাৰিব কেনেদৰে ৱাল পেইণ্টিং কৰা হয়। দেখুৱাইছোঁ আপোনালোকৰ দৃশ্যসমূহ, আপোনালোকে চাই যাব ভিডিঅ'টো শেষলৈকে। হাতত ৰং তুলিকা লৈ তেওঁলোকে ইয়াতে পেইণ্ট কৰাত ব্যস্ত হৈ আছে, দেখিছে খুব সুন্দৰভাৱে পেইণ্ট কৰিছে এটা ওপৰ অংক। তেওঁলোকে এলফাবেট, যি ইংলিছৰ এলফাবেট আছে, ইংলিছৰ এলফাবেট এ বি চি ডি অংকন কৰিব। মই দেখুৱাইছোঁ চব, কি সুন্দৰ লাগিছে দেখিবলৈ। যেতিয়া কমপ্লিট হৈ যাব নিশ্চয় বহুত ধুনীয়া দেখিব। যেতিয়া কমপ্লিট হৈ যাব তাৰপিছতো মই আপোনাক দেখুৱাম কেনেকুৱা লাগিলে দেখিবলৈ। এ বি চি ডি এলফাবেট ৰেডি হৈ গ'ল, এটা পোকৰ আকৃতিত তেওঁলোকে ৱালত অংকন কৰিলে এ বি চি ডি সম্পূৰ্ণ এলফাবেট কেপিটেল লেটাৰৰ। দেখিলে পিছত আপোনালোকে খুব সুন্দৰভাৱে ষ্টুডেণ্টসকলে অংকন কৰিলে ইয়াত। চ' আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আপোনালোকে ষ্টুডেণ্টসকলে খুব সুন্দৰভাৱে পেইণ্টিং কৰি আছে, কালাৰ ৱাল পেইণ্টিং। তেওঁলোকে ইয়াত অ আ লিখিব, চাওক তেওঁলোকে ডিজাইন কমপ্লিট হোৱাগৈ নাই, তেওঁলোকে পেইণ্টিং কৰি আছে। দেখিলে পিছে সি সুন্দৰভাৱে তেওঁলোকে পেইণ্টিং কৰি আছে, সম্পূৰ্ণ হোৱা নাই এতিয়ালৈকে, কৰি আছে তেওঁলোকে। খুব সুন্দৰভাৱে তেওঁলোকে ইয়াত অংকন কৰিছে, অচৰি দি গৈ দেখিলে নিশ্চয় খুব সুন্দৰ হৈছে, নিশ্চয় দেখিবলৈ পাইছে খুব সুন্দৰভাৱে তেওঁলোকে ড্ৰয়িং কৰিছে। ৱাল পেইণ্টিং সম্পূৰ্ণ হোৱা নাই এতিয়ালৈকে। এয়া দেখিছে হাতত ৰং তুলিকা লৈ আমাৰ ছাত্ৰী দুগৰাকীয়ে ৱাল পেইণ্টিং কৰি আছে, খুব সুন্দৰভাৱে পেইণ্টিং কৰিছে। এজোপা বৃক্ষ বনাই আছে, গছ বনাই আছে, গছজোপাত তেওঁলোকে ক খ চিন চেম্বলসমূহ অংকন কৰিব, চব খুব সুন্দৰভাৱে তেওঁলোকে অংকন কৰি আছে। মই আপোনালোকৰ দৃশ্যসমূহ দেখুৱাইছোঁ, জাষ্ট ষ্টাৰ্টিং, যেতিয়া কমপ্লিট হৈ যাব দেখিবলৈ নিশ্চয় ধুনীয়া হ'ব। আপোনালোকে চাই যাব আৰু কমেণ্ট কৰিব কেনেকুৱা পালে আপোনালোকে পেইণ্টিং। এই দুগৰাকী হ'ল আমাৰ পেইণ্টিং আৰ্টিষ্ট, খুব সুন্দৰভাৱে তেওঁলোকে পেইণ্টিং কৰে, তাৰ বাবে আজি তেওঁলোকক বিদ্যালয়লৈ মতা হৈছে। চাওক আপোনালোকে ৰং তুলিকা লৈ ব্ৰাছ লৈ পেইণ্টিং কৰাত ব্যস্ত। ইয়াত চাওক ইতিমধ্যে সম্পূৰ্ণ হৈ গ'ল ক খ, যি এখন এজোপা বৃক্ষত এজোপা গছত তেওঁলোকে ক খ অংকন কৰিলে, দেখিলে পাইছে আপোনালোকে। আৰু তেওঁলোকে বিভিন্ন ধৰণৰ ছবি অংকন কৰিব ইয়াত বিদ্যালয়ত, খুব সুন্দৰভাৱে পেইণ্টিং কৰিছে স্কুলৰ ছাত্ৰী দুগৰাকী। আপোনালোকে দেখিলে পাইছে খুব সুন্দৰভাৱে গছৰ এইবিলাক পাত পেইণ্টিং কৰিবলৈ কৰি আছে, দেখিবলৈ পাইছে আপোনালোকে নিশ্চয়। এপাহ ফুলত কালাৰ কৰাত ব্যস্ত হৈ আছে, দেখিবলৈ নিশ্চয়। আমাৰ পৃষ্ণামীয়ে খুব সুন্দৰভাৱে আপোনালোকে এই যি ৰামধেনু ৰং অংকন কৰিলে বিদ্যালয়ৰ দেৱালত, আৰু দেখিবলৈ পাইছে এটা এলফাবেট, ইংলিছ এলফাবেট সুন্দৰভাৱে অংকন কৰিলে আপোনাক দেখুৱাইছোঁ মই, এচব এ টু জেড খুব সুন্দৰভাৱে অংকন কৰিছে। ত' আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। তেওঁ অংকন কৰিবলৈ শিকি আছে, বৰ্তমান লাৰ্ণাৰ ষ্টিল, চব তেওঁ এগৰাকী ষ্টুডেণ্ট, ক্লাছ ছেভেনত পঢ়া ষ্টুডেণ্ট। তেওঁ পেইণ্টিং কৰিবলৈ শিকি আছে, ক্লাছ কৰি আছে, এয়া চাওক খুব সুন্দৰভাৱে পেইণ্টিং কৰিছে, আপোনালোকক দেখুৱাইছোঁ মই, চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। আৰু এফালে চাওক, এফালে এখন অংকন কৰিলে অ আ ক খ, যি স্বৰ্ণ
স্বৰ্ণ অংকন কৰি কমপ্লিট হৈ গ'ল দেখুৱাইছো আপোনালোকৰ দৃশ্যসমূহ সম্পূৰ্ণ হোৱা নাই এতিয়ালৈকে কিছু বাকী আছে আৰু চব সেইফালে ব্যঞ্জন বৰ্ণ এজোপা বৃক্ষত এজোপা গছত কষ অংকন কৰি সুন্দৰভাৱে ইয়াত অংকন কৰিলে চব এইবিলাক আছে তেওঁলোকে খুব সুন্দৰভাৱে ইয়াতে ৱাল পেইণ্টিং কৰিছে যি কোভিড নাইণ্টিনৰ দৃশ্যসমূহ তেওঁলোকে পেইণ্টিং কৰিছিল আৰু এখন দেখিলে আছে ভূমিকম্পৰ সময়ত আচলতে আমি কি কি সাৱধানতা অৱলম্বন কৰিব লাগে আৰু কি স্থানত থাকিব লাগে এইটো সুন্দৰভাৱে তেওঁলোকে পেইণ্টিং কৰিছে আপোনালোকে দেখুৱাইছোঁ মই আপোনালোকৰ দৃশ্যসমূহ